মোৰ পাপ পুণ্যৰ হিচাপ ঈশ্বৰে নিশ্চয় ৰাখিছে। এই জনমত মই তোমাৰ নহ'লো, যদি পুনৰ জনম হয় কামনা কৰোঁ তাত মই তোমাৰ হৈ জনম ল'ম। অতীতৰ গভীৰ অন্ধকাৰে মোৰ বাট ভেটি ধৰিছে, সম্প্ৰতি মোৰ প্ৰিয় বুলিবলৈ একো নাই। এই যি পূৰ্ণিমাৰ জোনাক ৰাতি মনত পেলাই সেই পুৰণি দিনবোৰ, মই সঁচাকৈয়ে ব্যৰ্থ হৈছোঁ জীৱনত। মৰিচিকা খেদি খেদি জীৱন বাটত আহি আহি অৱশেষত ডুবিব ধৰিছোঁ চাকনৈয়াত পৰি জীৱন সমুদ্ৰত। বিচাৰিছিলোঁ কি, পালোঁ কি, মই হ'লোঁ কি? নাই, সঁচাকৈয়ে মই এই পৰিস্থিতি সহজভাৱে গ্ৰহণ কৰিব পৰা নাই। থাকক সকলো ৰহস্য হৈয়ে থাকক যি মোৰ অতীত, সকলোবোৰ অতীতৰ মোৰ মনৰ নৰকতে জ্বলি জ্বলি মোক জ্বলাই থাকক, মোক জ্বলাই থাকক। বেয়া দিনবোৰে দি যোৱা অভিজ্ঞতা মোৰ জীৱনৰ কৰুণ শিক্ষা। মই বহুত পাপ কৰিছোঁ চাগে, দুখ যে শেষ নহয়, ধুমুহা যে শেষ নহয়। দেউকা মেলি উৰি ফুৰা দিনবোৰত মই নিজকে প্ৰশ্ন নকৰিলোঁ কেনি মোৰ লক্ষ্য জীৱনৰ। আজি হয়তো সেইবাবেই যেনি তেনি পলাই ফুৰিছোঁ মৃগতৃষ্ণা খেদি বিয়া হ'ল। মই সঁচাকৈয়ে উদাসীনতা ভুগিছোঁ, কিমান দিন পিছত আজি দেখি সেই চকুজুৰি মই সঁচাকৈয়ে অজান ৰোগত পুনৰ ৰোগাক্ৰান্ত হৈ পৰিলোঁ। উজাই আহিছে আজি আকৌ এবাৰ পুনৰে ৰোগ, সন্মুখত মোৰ ধুঁৱলি কুঁৱলী। একো নাই এতিয়া মই মাথো শূন্য কৰ্মফল মোৰ সকলো যে ভুল। ভবা কথাবোৰৰ বিপৰীতহে কিয় হয়? কিয় কিছুমান কথা চিৰদিন মনৰ কোণতে থাকি ৰয়? আধৰুৱা কেতিয়াও ভাল নালাগে, অথচ বেছিভাগ কথাই কিয় আধৰুৱা হৈ ৰয়? জীৱন, সময়, মুহূৰ্ত মই সঁচাকৈয়ে জীয়াই আছোঁ। সম্প্ৰতি বৰষুণ মোৰ অপ্ৰিয়, অথচ ভাল পাওঁ ধাৰাসাৰ বৰষুণ পৰা মাঝৰাতি। এই সৰু জীৱনটোত কিমান যে কি পোৱা নোপোৱাৰ দুৰ্বাৰ বাসনা, নিবিচৰাকৈয়ে হেৰুৱাই পেলাওঁ কিমানো, বিচাৰিও এৰিব নোৱাৰি বহুজন। প্ৰতাৰণা, বিশ্বাসঘাত আৰু যে কত বেইমান বদমাছ। মই সঁচাকৈয়ে জীয়াই আছোনে? এটা ডাঙৰ প্ৰশ্নবোধক চিহ্ন। কিছুমান স্মৃতি এনেকুৱা থাকে যিবোৰ আজীৱন সজীৱ হৈ থাকে। কিছুমান ঠাই এনেকুৱা থাকে যিবোৰ ঠাইত গ'লে মনটো ভৰি উঠে। কিছুমান মানুহ এনেকুৱা থাকে যাক হঠাতে বহুদিনৰ পিছত দেখা পালে হিয়া গধুৰ হৈ পৰে। আধৰুৱা কিয় হৈ ৰয় কিছুমান কাহিনী, ইমান ব্যথা মনত থাকি যায়। বুজি নুবুজা হৈ পৰে কিছুমান কথা নুবুজাকৈও পিছত বুজা যায়। সময় পাৰ হৈ থাকে, জীৱন চলি থাকে, দিন ৰাতি দিন একেদৰেই গতি কৰি থাকে, অথচ জীয়াই থাকিও কেতিয়াবা মৰি যোৱা যেন লাগে। কিছুমান হাতৰ ভাঙিব নোৱাৰা বাবে জীৱনে কেতিয়াবা বহুত দুখ দিয়ে। সময় বহুত আছিল কথাবোৰ পাতি ল'ব পৰাকৈ, নকোৱা কথাবোৰ বুজি ল'ব পৰাকৈ।
কিন্তু লাহে লাহে সময় পাৰ হৈ গ'ল যি বাটেৰে হৈছিলোঁ সুখ আহিব সেই বাটতে চোৰ মোৰ জোনাক মাৰ গ'ল সম্প্ৰতি মই অকলে অকলে বিচাৰি ফুৰোঁ নিৰ্জনতাৰ শান্তি একাকিত্ব হৈ পৰিছোঁ সম্পূৰ্ণ অথচ বেয়া নাই লগা মাথো অনুভৱ হৈছে কোনো আপোন মোৰ নাছিল কোনোকালে বিৰহৰ এই ৰাতিবোৰ বৰ আমনি লাগে ইমান দীঘলীয়া দিনটো ঠিকেই ব্যস্ত থাকোঁ জানো চা ৰাতিবোৰে কিয় ইমান অশান্তি লৈ আহে হয়তো পাৰ কৰি অহা অভিশপ্ত দিনবোৰৰ সন্মুখত ৰাতিবোৰে মোৰ দুচকুত তপ্ত ধোঁৱা আনে এবুকু অশ্ৰু মাথো অশ্ৰু হৈ আহে